বানপানীৰ সাহাৰ্য একো নেদলাক আমাক, দালি চেনিখিনি দিলাক, এই গৰুৰ দানা নেদে, এনেকৈ তোহাৰ হাউলা গৰু নাখাই যা, সেনেকৈ কয়, নেদে আমাক, ক'তো নেদে একো, এই আঁচনি চাঁচনিও একো নেদে আমাক, গাঁৱৰ মানুহে লগে দিয়ে, ক'তো নেদে আৰু, বিৰাট অসুবিধা দিয়ে। বিয়াৰ ক্ষেত্ৰতো এই বৰ আহিবা নেদে, গাড়ীৰ গ্লাছ ভাঙি বোমা মাৰবা নেদো, বেৰা বান্ধে গোচ ফুটে আৰু লাইন কাটি দিছি। যে পুনৰবাৰ সামাজিক সংকীৰ্ণতাৰ বলি হৈছে বজালীৰ আন তিনিটা পৰিয়াল, এই মুহূৰ্তত মই উপস্থিত আছোঁ বজালীৰ যি নিত্যানন্দ আনন্দপুৰ শক্তিপাৰ আছে, শক্তিপাৰ গাঁৱত উপস্থিত আছোঁ। আৰু এই শক্তিপাৰ গাঁৱৰে তিনিটাকৈ পৰিয়ালে বিগত 12 বছৰে সমাজৰ পৰা এঘৰীয়া হৈ আছে, আৰু আমি দৃশ্যসমূহ দেখুৱাইছোঁ এন কে টিভিৰ দৰ্শকসকলক। এইটোৱে হৈছে পৰিয়ালৰ বাসগৃহ। এই পৰিয়ালটোতে আচলতে দেখিবলৈ পাইছে তিনিটা পৰিয়াল, একেলগে আমি তিনিটা দৃশ্য দেখুৱাব বিচাৰিছোঁ। তিনিটা পৰিয়ালক আচলতে বিগত 12 বছৰে তেওঁলোকক সমাজৰ পৰা এঘৰীয়া কৰি ৰাখিছে। তেওঁলোকৰ আচলতে এটাই দুখ, তেওঁলোকৰ যেতিয়া ঘৰৰ এগৰাকী জ্যেষ্ঠ ব্যক্তিৰ মৃত্যু হৈছিল, তাৰপিছতে তেওঁলোকে মন্দিৰত এখন শৰাই দিব নোৱাৰিলে, আৰু সেইটোৱে আচলতে তেওঁলোকৰ পাপ হ'ল, তেওঁলোকৰ দুখ। আৰু তাৰপিছতে বিগত 12 বছৰে তেওঁলোকে এনেধৰণে সমাজৰ পৰা এঘৰীয়া হৈ আছে। মই ঘৰৰ ব্যক্তিসকল আছে, মই তেওঁলোকৰ লগত কথা পাতিব চেষ্টা কৰিম। কিহৰ কাৰণে মই আপোনাৰ মুখেৰে জানিব বিচাৰিছোঁ। আমি এই ধৰ দুই ভাই, তাৰমানে আমি তিনিটা ভাই, দুটা ভাই কাজিয়া লাগিল, লগতে এটাই বিচাৰ দিলে সমাজ, বিচাৰ দিওঁতে বিচাৰোতা ইয়াক তাৰমানে 3500 জৰিমানা কৰিলে, পইচাটো দিলাক। দিয়াৰ পাছত আৰু তাহোন আৰু ইয়াক আমাক আৰু এখন শৰাই দিব দিছে। শৰাইখন আমি কৈছোঁ কি, আমাৰ আহিম আছে, শৰাই দিব নোৱাৰোঁ, পাছত দিম বছৰকি গ'লে। আৰু বছৰকি নাযাওঁতে পিতাই মৰলাক, পিতাই মৰাৰ পাছত আৰু খৰি দিব মাতিব গ'লোঁ, মই দুইবাৰো গ'লোঁ এখনো, কিন্তু কায়ো নাহে, তোহাৰ শৰাই দিয়া নাই, তোহাৰ তাকে আৰু আমি খৰি দিব নাযাওঁ। তাৰপিছত মই এই বেলেগ গাঁৱৰ তাতে আনন্দপুৰৰ মানুহ মাতি আনি 8 এনেকৈ খৰি দিলোঁ। দিয়াৰ পাছত আৰু গধূলিবেলা সমাজে মিটিং পাতি সেই আদগৰ তাকে আমি যাব নোৱাৰোঁ, তাহাকো মাতিব নোৱাৰোঁ, আৰু গাঁওখিনিও তাহাঁতে তাহাকো একলা ক'লে 12 আজি 12 এনেকৈ থাকিলোঁ। আৰু থাকি তাৰ পাছত এতিয়া আমি মই আৰু লগ হ'ম বুলি একদম সমাজেও মাতিলোঁ। মাতাৰ পাছত তাহোন কৈছে তুমি লগ হ'ব পাৰিবি, ঠগিখান দিলি, কিন্তু তোহাঁত খৰি দিবা আহা মানুহ কথাক, তুমি কিন্তু আৰু মাতিব নোৱাৰা, তাহোন একলা হ'ব। 12 এঘৰীয়া হৈ থকা সময়ছোৱাত কিবা বিপদ আপদ হৈছে নেকি আপোনালোকৰ? বিপদ আপদ মানে আৰু কোনো মন্দিৰক যাব নাপাওঁ, বা ক'কো কিবা এটা অনুষ্ঠানত যাব নাপাওঁ, গাঁৱৰ মাজত থাকি ইমান ভাল নালাগে আৰু। আজি ইমান 12 থকাটোতো আৰু সহজ কথা নহয়, কিন্তু এনেধৰণে চাকলোঁ চলি পলি হয়তো বাহিৰ কৰিলে নানান ৰকম তিৰস্কাৰ কৰে, সেনেহেন বয়া বয়া মেছেজ দিয়ে আজিকালি মোবাইলত, পৰহি না চথাৰি নাই, এনেহেনকৈ বয়া এটা মেছেজ দিছে ল'ৰাটোৱে লাজতে, তাৰমানে মেছেজটো আমাক দেখুৱাই নাই, কাটি পেলিছে, তাৰমানে গাঁৱৰ মানুহে ল'ৰা এটাই কোনোবাই মেছেজ দিছে, গতিকে সেনেহেন হৈছে আৰু, মুঠতে আৰু বৰ ভেজালহেন হৈছে ইয়াত থকাত, সেনেহেন দোকান দোকানত যাব নোৱাৰে, নেদে নেদে বস্তাৰ মাৰি দোকানক নাহিবি নাহিবি, আৰু একো আনিব যাব নোৱাৰোঁ আমি, দুইখা মানুহ কিবা কিবি বিস্কুট চিস্কুট নাথাকে আনিব গ'লেও নেদে যাবা, আৰু বেলেগ গাঁৱৰ মানুহে আহিলেও তাহাঁতকে নাজিবি 500 জৰিমানা, সেনেকৈ কয়, আৰু বেলেগ মানুহে সুধিলেও তাহাৰ ঘৰ কোনটোৱে নাজানো বুলি কয়। আপোনালোকৰ কিবা বিয়া হৈছে? বিয়াৰ ক্ষেত্ৰতো এই বৰ আহিবা নেদে, গাড়ীৰ গ্লাছ ভাঙি বোমা মাৰবা নেদো, বেৰা বান্ধে গোচ ফুটে আৰু লাইন কাটি দিছি, মটৰ চলাবা নেদে, বিৰাট অসুবিধা। আমাক সমাজ লাগে, লগ হ'ব বিচাৰোঁ আমি সমাজৰ গ্লা, নাম কীৰ্তন হৈ যাবাৰ ইচ্ছা, মনটো বহিয়া লাগি থাকে ঘৰো নাই, নেদে ক'কো যাবা নেদে আমাক, বানপানীৰ সমাজে এই বানপানীৰ সাহাৰ্য একো নেদলাক আমাক, দালি চেনিখিনি দিলাক, এই গৰুৰ দানা নেদে, এনেকৈ কয়, তোহাৰ হাউলা গৰু নাখাই যা, সেনেকৈ কয়, নেদে আমাক, ক'তো নেদে একো, এই আঁচনি চাঁচনিও একো নেদে আমাক, গাঁৱৰ মানুহে লগে দিয়ে, ক'তো নেদে আৰু, বিৰাট অসুবিধা দিয়ে, এইগিলাখান বেৰা চেৰা ভাঙি দিয়ে, তাৰপিছত ন এতে পাইমাৰ স্কুলত বহতে একলা একলা নবহিবি, এতিয়া কাষত নবহি, তাই ডগৰি কান্দি কান্দি আহে, তো মামুক মাতবা নেদে, বুলবা নেদে, মই স্কুলত নাযাওঁ বা, বিৰাট দুখত থাকে তাইও, আমিও দুখত থাকোঁ। আমি হেমন্ত বিশ্ব শৰ্মাক অনুৰোধ কৰোঁ, আমাক ছাৰে যি লগ কৰি দিয়ে, আমাক সমাজ লাগে, আমি অৰণ্যত থকা হেন হৈছি, এতিয়া আমি এই গাঁৱত থাকি কি লাভ হৈছি, আমাক সমাজে নামতে নুফুলে যাবা নেদে ক'কো, আমি হেমন্ত বিশ্ব শৰ্মাক অনুৰোধ কৰোঁ, আমাক যি লগ কৰি দিয়ে, আমি কেনেকৈ থাকোঁ ইয়াতে, বিৰাট অসুবিধা দিয়ে, মাত বোল নকৰে, যাবা নেদে, আমাক গোহাৰ ঘৰত যাব বিৰাট ইচ্ছা, মনটো ভালে থাকে, ঘৰত থাকিলে চিন্তা চলিব, স্কুলত গ'লে আহি নাপহানে পাওঁ, মাৰোং কাটোং সেনেকৈ থাকে। নিশ্চয়কৈ আচলতে তেওঁলোকৰ মনৰ কথা শুনিলে বিগত 12 তেওঁলোকে এনেদৰে ধৰণে আচলতে সমাজৰ পৰা এঘৰীয়া হৈ আছে। তাৰপিছতে তেওঁলোকে বিভিন্ন সময়ত তেওঁলোকে যথেষ্ট ঘাত প্ৰতিঘাতৰ সন্মুখীন হ'ব লগা হৈছে। আনকি তেওঁলোকৰ যেতিয়া ঘৰৰ আচলতে জ্যেষ্ঠজনৰ মৃত্যু হৈছিল, তেতিয়া তেওঁলোকক কিন্তু শ্মশানলৈ যোৱাটো তেওঁলোকৰ কোনো এগৰাকী গাঁৱৰ ব্যক্তি নগ'লে, অন্য গাঁৱৰ
মানুহ আহি আচলতে তেওঁলোকক শ্মশানলৈ নিয়া হৈছে। গোটেই আচলতে কামখিনি অন্য গাঁৱৰ লোকসকলৰ দ্বাৰা কৰিব লগা হয়, কিন্তু গাঁৱৰ মানুহে কেতিয়াও নাই। আৰু আনকি তেওঁলোকৰ যি কণমানী ছোৱালীজনী আছে, আচলতে তেওঁলোকে সেই ছোৱালীজনীৰ স্কুলতো আচলতে যিসমূহ সমন্যা ছাত্ৰ ছাত্ৰীসকলে, সেই সমন্যা ছাত্ৰ ছাত্ৰীসকলেও একেলগে নভয়ে। গতিকে যথেষ্ট আচলতে এই যি সমস্যা, এই সন্মুখীন হোৱা আমি দেখিবলৈ পাইছোঁ। আৰু ক'ব লাগিব যে শিয়ালমাৰী, বজালী শিয়ালমাৰীৰ পিছত এইটো যি শাক্তিপাৰা গাঁও আছে, এই শাক্তিপাৰা গাঁৱত এই আচলতে এই শিক্ষিত সমাজৰ আচলতে নিৰ্লজ্জ কাণ্ড বুলি আমি ক'ব লাগিব। পুনৰবাৰ সামাজিক সংকীৰ্ণতাৰ বলি হোৱা দেখা গৈছে এই পৰিয়ালটো।